বিভূতি বছরি আহিবা অসমীয়াইকে জগাবা Evening, Sri Chandan Das, by our chief guest of Indian Embassy, Kuwait. সোনারু হালদিয়া হালদিয়া সিঙিলং সিঙিলং লাগি যায় হোলা নাজি তোরা ধুনিয়া মরম লগা ধৈলং ধৈলং লাগি যায় নমস্কার মই বাসক শর্মা কর্মসূত্রে প্রবাসী অসমীয়া থাকো কুয়েতত অসম সংঘ কুয়েতৰ সম্পাদক হিচাপে আন্তৰিক অভিনন্দন জনাইছো গুডু কুয়েতৰ পৰা আপোনালোক সকলো অসমবাসীলৈ এমুঠিমান প্ৰবাসী অসমীয়া আমি লগ হৈ গুডু কুয়েতত বিশেষকৈ ৰঙালী বিহুৰ সময়ত ক্ষুদ্ৰ অসম এখন ৰচনা কৰিবলৈ যত্ন কৰোঁ। আমি সকলোৱে মিলি আমাৰ বাপতি সপোন ৰঙালী বিহুটি পালন কৰি আমি আমাৰ মাতৃভূমিৰ লগত নাৰী সম্পৰ্ক ৰক্ষা কৰিবলৈ যত্ন কৰোঁ। প্ৰতিবাৰৰ দৰে এইবছৰো আমি অসমৰ সুগায়ক চন্দন দাসক আমন্ত্ৰিত শিল্পী হিচাপে মাতি আনো। তেওঁ প্ৰায় দুঘণ্টা ধৰি সভাপতি মানুহক সুৰৰ যাদুৰে ধৰি ৰাখিবলৈ সক্ষম হয়। আমি সকলোৱে বছৰৰ বিহুটি উপলক্ষে হোৱা সাংস্কৃতিক সন্ধিয়াটি বাৰুকৈয়ে উপভোগ কৰোঁ। ইয়াত সোণত হোৱা গছৰালে বিভিন্ন কুৱেইটৰ প্ৰবাসী অসমীয়া থলুৱাসকলৰ নানাৰঙী অনুষ্ঠান প্ৰদৰ্শনেও এই অনুষ্ঠানত কুৱেইটলৈ ভাৰতীয় দূতাবাসৰ প্ৰথম সচিব শ্ৰীযুত মানস ৰাজ পাটেলৰ উপস্থিতিয়ে অনুষ্ঠানটোৰ গাম্ভীৰ্যত নতুন মাত্ৰা প্ৰদান কৰে আৰু আশা কৰোঁ আপোনালোক সকলোৱে এইটো আমাৰ অনুষ্ঠানটো উপভোগ কৰিব। ধন্যবাদ।